নমস্কাৰ ওয়েলকাম বেক টু মাই ইউটিউব চেনেল জ্ঞান খুৰা আজি আমি এই ভিডিঅ'টোত ইয়ং ওৱান অফ এনিমেলৰ বিষয়ে আলোচনা কৰিম যেকেইটা অসমৰ বিভিন্ন কম্পিটিটিভ এক্সামৰ বাবে অতিকে প্ৰয়োজনীয় আজিৰ প্ৰশ্নটো হৈছে দি ইয়ং ওৱান অফ বিয়াৰ ইজ ইয়াৰ এনচাৰটো হৈছে কাপ দি ইয়ং ওৱান অফ বিয়াৰ ইজ কাপ তাৰপিছৰ কুৱেশ্যনটো হৈছে হোৱাট ইজ দি ইয়ং ওৱান অফ হৰ্চ কল্ড এনচাৰ হৈছে ফুল তাৰপিছৰ কুৱেশ্যনটো হৈছে দি ইয়ং ওৱান অফ ফিছ ইজ ইয়াৰ এনচাৰ হৈছে ফ্ৰাই তাৰপিছৰ কুৱেশ্যনটো হৈছে দি বেবী অফ এ গ'জ ইজ কল্ড এনচাৰ হৈছে গজলিং নেক্সট কুৱেশ্যনটো হৈছে দি ইয়ং ওৱান অফ শ্বিপ ইজ এনচাৰ হ'ব লেম্প তাৰপিছৰ কুৱেশ্যনটো হৈছে হোৱাট ইজ দি ইয়ং ওৱান অফ কেংগাৰু কল্ড এনচাৰ হৈছে জয় তাৰপিছৰ কুৱেশ্যনটো হৈছে দি বেবী অফ এ ডাক ইজ কল্ড হাঁহৰ পোৱালিক কি বুলি কোৱা হয় ইয়াৰ এনচাৰ হ'ব দি বেবী অফ এ ডাক ইজ কল্ড ডাকলিং নেক্সট কুৱেশ্যন হোৱাট ইজ দি ইয়ং এলিফেণ্ট কল্ড এনচাৰ হৈছে কাফ দি ইয়ং ওৱান অফ গট ইজ ছাগলীৰ পোৱালিক কি বুলি কোৱা হয় এনচাৰ হৈছে কিড তাৰপিছৰ কুৱেশ্যনটো হৈছে দি বেবী অফ এ ফ্ৰগ ইজ কল্ড এনচাৰ হৈছে ভেকুলীৰ পোৱালিক কি বুলি কোৱা হয় টেডপোল নেক্সট কুৱেশ্যনটো হৈছে দি ইয়ং ওৱান অফ হিপো ইজ এনচাৰ হৈছে কাফ তাৰপিছৰ কুৱেশ্যনটো হৈছে হোৱাট ইজ দি ইয়ং ওৱান অফ হ্যান্ড কল এনচাৰ হৈছে পুলেট তাৰপিছৰ কুৱেশ্যনটো হৈছে হোৱাট ইজ দি ইয়ং অফ পিগন কল এনচাৰ হৈছে স্কোৱাপ নেক্সট কুৱেশ্যন দি বেবী অফ এ শাৰ্ক ইজ কল এনচাৰ হৈছে কাপ তাৰপিছৰ কুৱেশ্যনটো হৈছে দি ইয়ং ওৱান অফ ৰেট ইজ এনচাৰ হৈছে পাপ নেক্সট কুৱেশ্যনটো হৈছে দি ইয়ং ওৱান অফ সোৱান ইজ এনচাৰ হৈছে চিগনেট নেক্সট কুৱেশ্যন হোৱাট ইজ দি ইয়ং ওৱান অফ টাইগাৰ কল এনচাৰ হৈছে ইয়ং ওৱান অফ টাইগাৰ ইজ কাপ নেক্সট কুৱেশ্যনটো হৈছে দি ইয়ং ওৱান অফ ৱেল ইজ এনচাৰ হৈছে কাফ নেক্সট কুৱেশ্যনটো হৈছে দি বেবী অফ এ জেব্ৰা ইজ কল জেব্ৰাৰ পোৱালিক কি বুলি কোৱা হয় এনচাৰ হৈছে ফ'ল নেক্সট কুৱেশ্যন হৈছে দি ইয়ং ওৱান অফ ৰেবিট ইজ এনচাৰ হৈছে বাৰ্নিং নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ইজ দি ইয়ং অফ ডলফিন কল এনচাৰ হৈছে পাপ দি ইয়ং ওৱান অফ ডলফিন ইজ পাপ নেক্সট কুৱেশ্যন হৈছে দি ইয়ং ওৱান অফ কি ইজ এনচাৰ হৈছে ফল তাৰপিছৰ কুৱেশ্যনটো হৈছে হোৱাট ইজ দি ইয়ং অষ্ট্ৰিচ কল এনচাৰ হৈছে চিক তাৰপিছৰ কুৱেশ্যন দি বেবী অফ এ ৰাইন'কৰ্ছ ইজ কল এনচাৰ হৈছে কাফ তাৰপিছৰ কুৱেশ্যন হৈছে দি ইয়ং ওৱান অফ পিকক ইজ এনচাৰ হৈছে পিচিক নেক্সট কুৱেশ্যন হৈছে দি বেবী অফ এ বি ইজ কল এনচাৰ হৈছে লাৰ্ভা নেক্সট কুৱেশ্যনটো হ'ল দি ইয়ং ওৱান অফ কক্ৰ'চ ইজ দি ইয়ং ওৱান অফ কক্ৰ'চ ইজ এনচাৰ হৈছে নিম্ফ তাৰপিছৰ কুৱেশ্যনটো হৈছে হোৱাট ইজ দি ইয়ং অফ ডভ কল এনচাৰ হৈছে স্কাপ নেক্সট কুৱেশ্যনটো হৈছে দি ইয়ং ওৱান অফ মাউচ ইজ এনচাৰ হৈছে পাপ তাৰপিছৰ কুৱেশ্যন হৈছে দি ইয়ং ওৱান অফ পেৰট ইজ এনচাৰ হৈছে চিক ইয়ং ওৱান অফ পেৰট ইজ চিক নেক্সট কুৱেশ্যনটো হৈছে দি বেবী অফ এ মস্কুইটো ইজ কল এনচাৰ হৈছে মহৰ পোৱালিটোক হয় এনচাৰ হৈছে ৰেগুলাৰ নেক্সট কুৱেশ্যন হৈছে দি ইয়ং ওৱান অফ ফ্লাই ইজ এনচাৰ হৈছে মেগট আজিৰ লাষ্ট কুৱেশ্যনটো হৈছে হোৱাট ইজ দি ইয়ং অফ বাটাৰফ্লাই কল্ড এনচাৰ হৈছে চিটাৰ পিলাৰ ধন্যবাদ ভিডিঅ'টো আজিলৈ ইমানেই আছিলে যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু জ্ঞানৰ পৰা চেনেলটোলৈ যদি পোনপ্ৰথমবাৰ বাবে আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব